हेलो एवरीवन, गुड मॉर्निंग गुड मॉर्निंग गुड मॉर्निंग। কি খবৰ আপোনালোকৰ হাগৰ সকলোৰে খবৰ ভাল, মোৰো খবৰ ভাল। আজিকালি ভিডিঅ' ইমান বনোৱা নাযায়, কিয়নো নাজানো এতিয়া কিবা ভিডিঅ' বনাবলৈ ভাল নালাগে, তো ভাবিলো আজি বনাই দিওঁ। আচলতে আজি মই ঘৰত অকলে আছোঁ, মা মানে গুৱাহাটী গৈছে, মিষ্টাৰ দাই ডিউটিত গৈছে আৰু দেউতা আছে, কিন্তু দেউতা এতিয়া পথাৰত গৈছে, তো মই পূৰা ব্যস্ত কাম কৰি আছোঁ। তো জাষ্ট ন ভাতকেইটা খাই আহিলোঁ মই, তো ভাবিছোঁ আজি মই ভিডিঅ'টো আৰম্ভণি কৰোঁ আৰু আপোনালোকে চাই থাকক। আৰু ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব আৰু মোক বহুত বহুত মৰম দি থাকিব। তেতিয়াহ'লে বলক আজি মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো এতিয়া যাওঁগে ঘৰ মুচিবলৈ। আজি আমাৰ ছাগলীকেইটা একেবাৰে এৰি দিয়া নাই যিহেতু বৰষুণ বতৰ, আৰু এহাতকেইটা বেলেগত নাযায়, কেৱল আমাৰ ঘৰত ঘৰত যাই কিনে চাউলকেইটা খাব। ভিতৰত গৈ কিনে আজি বাপীকে বান্ধি থৈ দিছোঁ আৰু দৰ্জা চৰ্জা পূৰা খিলি মাৰি থৈ দিছোঁ, সেয়েহে যাব পৰা নাই। তো আছে কেইটা, এখতে থাকক, আজি তহঁতে থাক, এতিয়া অকলে থাক, এনেকৈ থাক, চাই থাকিব নালাগে, এনেকৈ থাক। তো মই এতিয়া যাওঁ পাকঘৰলৈ। এইবিলাক পূৰা লেতেৰা আছে, পূৰা একেবাৰে লেতেৰা, বৰষুণ দিয়াৰ বাবে এইফালে পানী পৰে, তো এইবিলাক লেতেৰা হৈ আছে। বাকী চবফালে কাম চাম হৈ গৈছে, মোৰ কেৱল বাকী আছে ঘৰকেইটা মুচিবলৈ। এতিয়া মই ঘৰকেইটা মুচি লওঁ, তো চাই থাকক ভিডিঅ'টো। মুচিব মই ঘৰটো, মই ফাইনেলি গাটো ধুই আহিলোঁ। ভাবিছোঁ এতিয়া অকণমান ৰেষ্ট কৰি, কিয়নো কেতিয়া চব কাম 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 কৰি আছোঁ, তো ভাবিছোঁ এতিয়া অকণমান ৰেষ্ট কৰোঁ। খুব আৰু কিন্তু অকণমান ৰেষ্ট কৰি দিওঁ, তো আপোনালোকে মোৰ ভিডিঅ' স্কিপ নকৰিব আৰু চাই থাকিব। আৰু মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকৰ চেনেলবিলাকত যিবিলাক চেনেল ধৰক মনিটাইজ হোৱা নাই, সেইবিলাক চেনেলত বাৰু এড চলি আছে নেকি জনাবচোন, যদি কাৰোবাৰ মানে চলিছে, মানে মোৰ ভিডিঅ'বিলাকত এডছ আহিছে, কিয় আহিছে নাজানো, যিহেতু মই মনিটাইজ হোৱাই নাই চেনেলটো এতিয়ালৈকে। যদি আৰু কাৰোবাৰ এনেকুৱা হয় তেতিয়াহ'লে ক'বচোন আৰু কিহৰ কাৰণে আহিছে, সেইটোও জনাই দিব মোক। হেল্ল' এভৰিৱান, হেল্ল'। এই বাইকখনে আছে ৰাস্তাতে মোক খুন্দা মাৰিলে, তো এতিয়া আহিছোঁ মই ভাত বনাবলৈ, যিহেতু মা নাই তো এতিয়া মই ভাত বনাওঁ। তো ইমান ৰ'দ দিছে, অথনিৰ পৰা ৰাতিপুৱা বৰষুণ দি আছে, কিন্তু এতিয়া আকৌ বৰষুণ কমি গ'ল, ৰ'দে দিছে যে বতৰো মই ইমান ধৰিব নোৱাৰি, ঠিক তেনেকৈ যেনেকৈ মানুহৰ মহিমা ধৰিব নোৱাৰি, তো বতৰো নোৱাৰি। তো এতিয়া বাৰু মই ভাত বনাব যাওঁ, তো আপোনালোকে ভিডিঅ'টো চাই থাকক মই কি বনাই আছোঁ বাৰু, এতিয়া খাম বাৰু, তো চাই থাকক খিদাটো বহুত গৰম। তো আগতে মই চুলিখিনি কাটিলোঁ, কিয়নো চুলিখিনি কাটি নৰলে ফটাত পৰিব পৰা সম্ভাৱনা আছে, আৰু ফটাত পৰিলেতো নাখাবই কোনোৱে ভাত, কোনোৱে মানে আচলতে দেউতা আৰু ময়ে খাম, এতিয়া বেলেগ কোনো নাই। তো এতিয়া মই বনাম ভাত, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকক দেই, চাই থাকক। মই ভাবিছোঁ আপোনালোকৰ লগত এটা কথা শ্বেয়াৰ কৰোঁ। কথাটো হৈছে কি, যোৱাকালি মানে মুগত মানে বহুত পোক ধৰে ন, তো পোক ধৰিছিলে, তো সেয়েহে মানে একদম ওপৰত দেউতাই ৰ'দত মেলি দিয়েই থৈ আহিলে, কিন্তু ৰাতিটো কোনো আনা নহ'ল যিহেতু বৰষুণ দিয়েছিলে। তো যেতিয়া ৰাতিপুৱা মানে দেউতাই এনে ওপৰত কিবা চাব গ'ল, যাওঁতে দেখিলে বুটকেইটা পূৰা তিতি, মানে বৰষুণৰ পানীৰে পূৰা তিতি খাব পৰা হৈ আছে। কালিতো খালোৱে যিহেতু আনা নাই মা আৰু মই কোনোৱে, তো দেউতাই লৈ আহিলে, তো পূৰা ইমানমান বুট মানে চৰি মুখ ইমানমান মুখ পূৰা তিতি গৈছে, মানে খাব পৰা হৈছে, ধুই কিনে ভালকৈ ফ্ৰিজত থৈ দিছোঁ, ফ্ৰিজত খাই থাকিম আৰু। তো এনেকুৱা ইঞ্চিডেণ্ট বহুত, তই কিবা থোৱা থাকে পাহৰি যাওঁ নানো, পিছততো দেউতাই কয় আৰু যে ইমান ধ্যান নাথাকে, তো কালি শুনো আৰু মাজে মাজে এনেকৈ। তো আপোনালোকৰো হয়নে এনেকুৱা, জনাবচোন পাহৰি যাওঁ, মোৰতো বহুত বেছি পাহৰা, মানে ইমান বেছি পাহৰোঁ মই, বহুত বেছি পাহৰি যাওঁ, বহুত বেছি। তো এতিয়া মই ভাতখিনি বনাই লওঁ, তই চাই থাকক আপোনালোকে ভিডিঅ'টো। ভাত তাৰপিছত দালি বহাই দিলোঁ, আনি পিনি এয়া পটল ভাজি,
पटल कटा काटिम तारपते माँ माँखि फ्राई कर जस्ट फ्राई कर दीम तक चाय थको भिडिओ फुल धरवे अपने ये मेटेका फुल यू फुल आसलते खा देता आनिले मात्र तो मैं अपना देखा दूँ यू खा पारि आसलते मैं आगे पीछे खा पा ना देता आनिले बना दूँ यू मानने मजरखी एक उलिया दिले हल तरपत इक मानने उलियाने भूटी साफा कर लगे हल कारण थे पुखो तो चाक चुकी धुनिया फुल तो इतना भलदे मैं चाफा कर लो आगते तरपत देखा अपना तो चाफा कर कटिव नाले आसलते ये भलदे धुले हल तक बाकी भाजीबी मानने बना ठीक तैनिक बनाले हल बाकी रेसिपी दी लगे एक ना भात अंजा हुई रेडी हो गल खा बाकी अलग देर के खामी दे रहे मैं दुटा मान बजी सके तो इतना जा रूम तो एकदम अंधार तो इतना जा रूम अकू रेस्ट कर आसलते रेस्ट नक जी देता चाह खाम कह चाह खाल तार पे दुटाम रील बनाल तार पे भात बनब और बाकी फले अलग आगते मैं बोले गुटे साफा कर देखिसेने कि अवस्था गुटे पता खुरी एनी टाइम साफा कर लेतरा हो बिल्डिंग और एक नहीं तो रूम ये मोर कि कहान नुआकमें एकदम नो बता लाइन टाइम रेस्ट करो तो अपना भिडियो चाय थक स्किप नक हेलो एवरीवन जोकाली मैं भिडिओ शेष नारो क्यों जोकाली मानने घर आलह आलह नोर भंटी आई से तरह और दादा बहुत आई से भिडिओ बनब नो तो आज मैं भिडिओ शेष करूँ इतना बजिसे एटाम बजि गल सो भिडिओ मैं इतना स्टार्ट करार्ट मैं शेषे करो ए मोर भंटी से हाय लाज करिसे कबलै तो ताई एको नकय बारु तो कय दे आको किबा मुखखन देखाय दे देखितु पबो एटलिस्ट ता लाज करिसे मस्त लाज करे बारु तो हे हेते मुखखन ने देखाय एकबार आको तो के के म हबिस आज म भिडियो टु इमाते खमयनि मारु आपन लगक बारु म एटा माने जे एटा म पुआली आही से एटा एटा भिडियो क्लिप म देखाय स्वागत एखिनिर आगत देखाम असलते तो एक आगत ना ये पीछे देखा अपने भिडिओ क्लिप तो तलते स्विमिंग से तो अपना अलग देखा दिल देखा दीम मानने तो इतना मोर भिडिओ इमें खामी मैं आज भी भिडिओ चाय भल लगे लाइक कमेन्ट शेयर एंड सब्सक्राइब कर एक बार नपरिया लाजिले बाय बाय।